নমস্কাৰ ৰাইজ এই আবতৰত আজি যাম পিকনিক খাবলৈ অ' ৱেলকাম আৰু ৱেলকাম বেক টু মাই চেনেল অফিচৰ পৰা পিকনিক ব্ৰাঞ্চৰ পিকনিক বহুদিনৰ পৰা প্লেন কৰি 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 কাৰোবাৰ কাৰোবাৰ নিমিলে নিমিলে লাষ্টত গৈ ফেব্ৰেইট আমি পিকনিকত যাম ওচৰতে যাম গতিকে ওলাইছোঁ সেইকাৰণে এইবাৰ ঘৰত যোৱা নহ'ল এতিয়া নটামান বাজিছে ওচৰতে যাম যিহেতু গতিকে ইমান পুৱাই যোৱা নাই যোৱা ৰাতিয়ে ওলাই থৈছিলোঁ মই ইমান কষ্ট কৰিলোঁ তথাপি ভৰিত নুসোমাল মই কি ইমান পেটলি হ'লোঁ নেকি ৰাইচ তাৰপিছত এইযোৰ অকণমান ঢিলা হয় বাট এইযোৰো আজি কষ্টকৈ সোমাইছোঁ কি মানে কি মানে কি মানে ইয়াতে আছে দুটা লিপষ্টিক আৰু অকণমান পইচা লৈছোঁ দেউতাহঁতে সদায় কয় যে ক'ৰবাত ওলাই গ'লে যিমানেই মোবাইলত ট্ৰেঞ্জেকশ্যন নহওক কিয় কেছ লৈ যাবি অকণমান কেছ লৈছোঁ তাৰপিছত এইটো মই এনেই লৈ যাম অঁ মাক্স এখন ল'ব লাগে অ লৈছোঁ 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 আৰু এখন যাম আৰু শুনিবও লাগিব পাৰে আৰু এইডালো লৈ যাম ক'ৰবাত চান্স পালে চাৰ্জ দিম মোৰ চাৰ্জটো শেষেই হ'ব মো রুমা রেডি হয়ে পা দুজনে কলনীলে গলো তার বহুত সময় তাতে রলু রই পেল আমি এটা সিক্স আহি রয়ে আস গড় চুকুরপা আমার গাড়ি আহি আছে গ্রুপ ট্রিপত এনে গাড়ির কারণে রয়ে থাকে মেন্ডেটেরি ফাইনেলি পালে আৰু গাড়ীত উঠিয়েই এইটো দৃশ্য দেখিছোঁ এখেতে পূৰা মাইক্ৰফোনত পুৰা চিঞৰি চিঞৰি একদম গান গাই মানে কি ক'ম আৰু তৰণি পোৱা নাই আমি এইফালে কমলা চমলা চিপ্ছ টিপছ চিপ পাওঁ ছিঙি লৈছোঁ ফাইনেলি আমাৰ যাত্ৰা আৰম্ভ অকণমান যাত্ৰা কিনো যাম আমাৰ বহুতকেইটা প্লেচ মানে চৰ্ট লিষ্ট হৈছিল কিন্তু কিছুমান বহুত দূৰ কিছুমান বহুত ওচৰ যিহেতু পিকনিকত অকণমান দূৰ হ'লেও ভাল লাগে ইমান দূৰ হ'লেও ভাল নালাগে ফাইনেলি উই হেভ ডিচাইডেড টু ক' পবিতৰা ইমান বেছি দূৰো নহয় বাৰু বাট ইমান ওচৰো নহয় গতিকে পবিতৰালে বুলি কৈ আছো পিকনিক গোটেই ট্ৰিপটোত এনেকুৱা এজনতো জচিলা মানুহ লাগে নহ'লে কিহৰ জমিব ন আৰু মোৰ যে লাঞ্চৰ সেই বিখ্যাত থালিখন যিটো মই প্ৰায় ভিডিঅ'তেই দেখুৱাওঁ আৰু সকলোৱে ভাল পায় সকলোৱে কয় খাবলৈ মন গৈছে খাবলৈ মন গৈছে এখেতেই বনায় লক্ষ্যতা এখেতে বনাই সেই বিখ্যাত থালিখন আৰু খুব ফূৰ্তি ফূৰ্তি কৰি গৈ আছোঁ আৰু এইফালে গৈ পেলাই আমাৰ ছাৰ্ভিচ মেনেজাৰ ছাৰৰ লগত জোকাব লাগিছে গতিকে এনেকৈ ফূৰ্তি কৰি কৰি পবিতৰা হেনো দুঘণ্টাও লগা নাই আমাৰ পানী খাই

যেতিয়া এটা গ্ৰুপ ট্ৰিপ মানে এনেকৈ প্লেনিং কৰা হয় ইটোৰ নিমিলে সিটোৰ নিমিলে বহুত প্ৰব্লেম হয় গতিকে আমাৰ মিলি মিলি ফেভাৰীটোৱে মিলিলগৈ তথাপি বহুত এপচেণ্ট আছে যিকেইটা আছোঁ সেইকেইটাই আহিছোঁ আৰু গতিকে ইমান মানুহ দুনুহ পিকনিকৰ নাছিল অকল আমি আছিলোঁ আৰু এখন এডুকেশ্যন টুৰৰ কাৰণে আহিছে বাৰু গতিকে দুখন আৰু ট'টেল তাৰপিছত ফাইনেলি গাড়ীৰ পৰা গোটেই গেছ খোৱাৰ বস্তু চকী ইত্যাদি ওলাই পেলাই চৰ্টেড কৰা হৈছে আৰু এতিয়া আমি কৰিম ব্ৰেকফাষ্ট একো খাই যোৱা নাই বিৰাট জোৰ চেভোগ লাগিছে আপ বনায়গৈ ন মৈত্ৰু পাই বনাব আমি খাওঁ আৰু আমি অসমীয়া মানুহখিনিয়ে ব্ৰেকফাষ্টত ঘৰত যিয়েই নাখাওঁ কিয় পিকনিক গ'লে কিন্তু ব্ৰেড বাটাৰ জেম এইবোৰে খাম আমি জেম নিব দিয়া নাছিলোঁ ভাবিছিলোঁ যে আমি চেণ্ডউইচ বনাই খাম কিন্তু আমাৰ ইমান জোৰছে ভোক লাগিল চেণ্ডউইচৰ কাৰণে আৰু বনাই থকাৰ মানে ধৈৰ্য নহ'ল ব্ৰেড বাটাৰেই খাই দিলে চেণ্ডউইচ বনাবলৈ তিয়ঁহ চিঞ অনা হৈছিলে কিন্তু সেইখিনি আকৌ থৈ দিলোঁ চালাডত কাটি খাম এতিয়া আমি ব্ৰেড বাটাৰেই খাম বুলি আৰু মেমে ঘৰত বনাই আনিছিলে কেক ইমান বেছি সোৱাদ আৰু মেমে আমাক ধুনীয়াকৈ গোটেই ব্ৰেড বাটাৰবিলাক ৰেডি কৰি দিলে আমি সকলোৱে মিলি খালোঁ বিৰাট বেছি ভাল লাগিছে এতিয়া আমি যাম ফুফু দিবলৈ আৰু এয়া এইফালে ভাতৰ যোগাৰবিলাক হৈ আছে বেছি একো দিব পৰা নাই কাৰণ কপেট লাগিব নন ষ্টপ গানেই বাজি থাকিলে আৰু এয়া আমাৰ মাছ মাংসত আছে মাটন আৰু এইফালে কণী বইল কৰি দিয়া হৈছে এইটো আহি খাম প্ৰথমতে আমি অকণমান ফুৰি আহোঁগৈ তাতে এখন ধুনীয়া হেংগিং ব্ৰীজ আছিল বহুতে চাগে জানে আৰু আমি একচুৱেলি বিচাৰি ফুৰিছিলোঁ ৱাছৰুম কিন্তু বেড লাগিলে আমি এটাও ভাল ক্লীন ৱাছৰুম নাপালোঁ যাতে আমি ফ্ৰেছ হ'ব পাৰোঁ কিন্তু আমাক এণ্ট্ৰি ফিজত লৈছিলে ফ'ৰ হাণ্ড্ৰেড ৰুপিজ হয়তো সেইখিনি মেনেজমেণ্ট যদি আৰু অলপ ভাল কৰে এনেকৈ ফুৰিব অহা বা বেলেগ পৰ্যটকসকলৰ কাৰণে বহুত ভাল হ'ব নেকি আমি আকৌ ঘূৰি পেলাই পিকনিক স্পটলৈ আহিলোঁ আমি এতিয়া জীপ চাফাৰী কৰিম বুলি খুব এক্সাইটেড হৈ আছোঁ মানে পবিতৰা যাম যদি জীপ চাফাৰী নকৰোঁ একেবাৰে অৰ্থিত নহ'ব প্ৰথমতে কণী খাই ল'লোঁ তেতিয়া কণীকেইটা বইল হোৱা নাছিলে আৰু এইফালে আমাৰ কেচ অফিচাৰ ছাৰ আজি পূৰা ৰান্ধনী ধুনীয়াকৈ খানা বনাই আছে তেখেতে আজি ছাৰৰ হাতৰ খাম আৰু আৰু চাৰিওফালে কামত লাগি আছে সকলো ছাৰহঁতে পাচলি কুটিছে মিক্স ভেজৰ কাৰণে কিন্তু মিক্স ভেজখন আমাৰ বনোৱা নহ'লগৈ ইমান বেছি হ'ল গতিকে আমি আকৌ পেক কৰি অফিচ কেণ্টিনৰ কাৰণে লৈ আহিছোঁ আৰু ইফালে মই এয়া কমলা খাইছোঁ আৰু ছাৰৰ পৰা গালিও খালোঁ যে এইকেইটা মই কমলা বুলি ভাবি আছিলোঁ গোটেই জীৱন কিন্তু এইকেইটা হেনো কিবা মলতা আৰু কেনোহে তাৰপিছত কলকেইটা দেখি এতিয়াহে মনত পৰিছে যে মই কলচোন নেখালোৱেই ইমান অভাৰ হৈ গ'ল এতিয়া দেখি আকৌ খাবলৈ মন গৈছে এতিয়া যাম জীপ চাফাৰী কৰিব ইয়াতে আমি ডাইৰেক্ট গৈ জীপৰ তাতে সুধিছিলোগে পিছে তাতে ক'লে যে আগতে ৰেজিষ্ট্ৰেশ্যন কৰাব লাগিব গতিকে আমি আহিলোঁ এতিয়া ৰেজিষ্টাৰ কৰোৱাবলৈ তাৰপিছতহে উঠিব পাৰিম লিখা আছে বাৰু তাত আছিল প্ৰায় বিছখনমান গাড়ী মানে জীপ কিন্তু এখনত ছজনহে উঠুৱাই কোনো মতেই সাতজন নহ'ব পাঁচ বছৰৰ তলৰ শিশু হ'লেহে পাৰিব গতিকে আমি আৰু দুজন মাতি দিলোঁ আৰু এতিয়া আমি যাম জীপ চাফাৰী কৰিব জীপকেইখন ৰেডি হোৱালৈ অকণমান এইবোৰ চাই আছোঁ বাৰু ট্ৰেডিশ্যনেল আৰু জীপৰ এখনৰ দাম আছিলে চৌব্বিছশ ছামথিং মানে ছজনকৈ গ'লে এনেকৈ কাণ্ট্ৰি কৰি চাব লাগিব মই আকৌ ভিতৰে ভিতৰি বিৰাট এক্সাইটেড আছিলোঁ কাৰণ মই কেতিয়াও জীপ চাফাৰী কৰিয়েই পোৱা নাই ইভেন মই কাজিৰঙাত গৈ পোৱা নাই বহুত ঘূৰিছোঁ অসমৰ ইমূৰৰ পৰা সিমূৰলৈ কিন্তু কেইখনমান বিখ্যাত জেগা মই গৈ পোৱা নাই যেনে কাজিৰঙা আৰু মাজুলী ভৱিষ্যতে যাবলৈ বৰ মন আছে উঠি ল'লোঁ এখন জীপত আৰু এজন গাৰ্ডো দিছিলে আমাক লগতে ড্ৰাইভাৰটো আছে প্ৰথম সোমাই দেখিলোঁ এই মহটো আৰু এতিয়া হ'ব জীৱনৰ প্ৰথম জীপ চাফাৰী খুব বেছি এক্সাইটেড হৈ আছোঁ ফৰেষ্টটো ঘূৰিম মই আগতে যিহেতু ঘূৰি পোৱা নাই আৰু গাৰ্ড আৰু ড্ৰাইভাৰগৰাকীয়ে আমাক বহুত কিবা কিবি কথা কৈ গৈ উঠিছে যিটোহে ধূলি বাট ইটছ অ'কে এদিনহে ধূলা খাম কিন্তু গোটেই জীৱনৰ কাৰণে মনত থাকি যাব আৰু কেতিয়াও কৰাও নাছিল গতিকে এক্সাইটেড মই এইটো হাতীটো এতিয়াহে দেখিলোঁ আৰু তাৰ পিছত ফাইনেলি এশিঙীয়া গড় বা দুহেজাৰ দুশ কেজি উঠি আহিছে ৱেলকামিং দিছে বহুতে গড়টো নেদেখেই কিন্তু আমি ইমান ওচৰৰ পৰা দেখিলোঁ ইভেন আমালৈ চোঁচা লৈছিল বহুত ভয় খালোঁ ভয়তে মই ভিডিঅ'টো অফ কৰি দিলোঁ কিন্তু তেখেতে চোঁচু কৰিবলৈহে চোচা লৈছিলে আমি এনেই বিৰাট বেছি ভয় খালো কাছ মোৰ ভিডিঅ'টো যদি চলি থাকিলেহেঁতেন তেখেত চাওকচোন গৈ গৈ সেইখিনি পালেগৈ ফাইনেলি গড় দেখিলোঁ এইটো মেইন আকসন ফৰেষ্টখন যে ইমানেই গভীৰ ইমানেই গভীৰ খুব বেছি ভাল লাগিছে চাওকচোন কিমান কি যে গছ আৰু ড্ৰাইভাৰগৰাকী আৰু লগতে গাৰ্ডগৰাকীয়ে আমাক বহুত কিবা কিবি কথা জ্ঞান দি দি লৈ গৈছে বৰ ভাল লাগিছে শুনি তাৰপিছত আমাৰ দৰ্শন হ'ল গুই সাপৰ লগত আৰু গুই সাপটো দেখি মই ক'ৰবাত শুনিছিলোঁ যে খাব পাৰি হেনো খালে হেনো বহুত বেমাৰ চেমাৰ ভাল হয় পুৰা লেকচাৰ দিছোঁ মই তাতকৈ ছাৰে হাঁহিছে বেলেগৰ মানুহবিলাকে দেখিলে কয় যে বাও গুই হাপ বস্তুটো ধুনীয়া ভাল বস্তু কেনেকুৱা বস্তু কি বস্তু আৰু আমি কওঁ খাব পাৰিটো খাওঁ বাৰু ভাল লাগিছে এক্সপ্ল'ৰ কৰি কৰি আমি গৈ আছোঁ মাজতে আমি আৰু দুখন জীপ চাফাৰীৰ সন্মুখা সন্মুখীন হওঁ আৰু ড্ৰাইভাৰগৰাকীয়ে কৈছে যে তেওঁলোকে তেওঁলোকৰ যাত্ৰীক গড়টো দেখুৱাবই পোৱা নাই আমি কিমান লাখিনো ইমান ধুনীয়াকৈ দেখিলোঁ ছ' পবিতৰা ক'লে জীপখনে আপোনাক ফৰেষ্টত প্ৰায় এঘণ্টা ধৰি সময় ঘূৰাই আৰু ফৰেষ্টখন চাই ইমান গভীৰ ফৰেষ্ট মই ভাবিছোঁ ৰাতি যদি মই ইয়াতে আহি যাওঁ মইতো চেচ আৰু আমাৰ চিন্তা হৈছে ওপৰৰ পৰা যদি সাপ চাফ কৰি পৰে চিন্তা ড্ৰাইভাৰ দাদা আৰু গাৰ্ড দাদাজনে কৈছিল যে এটা গড়ৰ লাইফ টাইম ফিফটি ফাইভ টু ছিক্সটি ইয়াৰ্চ হয় আৰু তেওঁলোকৰ ওজন দুহেজাৰৰ পৰা পঁচিছশ কেজি হয় দিনত আশী লিটাৰ পানী লাগে আশী পঁচাশী কেজি তেওঁলোকে ঘাঁহ খায় আৰু যদি ফিফটি ফাইভ কেজিৰ তলত যদি ঘাঁহ খাই থাকে তেওঁলোকৰ মৃত্যু হৈ যায় সদায় দেখি থাকোঁ গঁড়টো কিন্তু এইবোৰ সৰু সৰু কথা কেতিয়াও নাজানিছিলোৱেই কেতিয়াও মানে ভবাই নাছিলোঁ যে জানিব লাগে বা কেতিয়াও মানে অহা নাছিলে কিউৰিয়চিটি কিন্তু আজি জানি পেলাই ইমান বেছি ভাল লাগিলে শুনি পেলাই কথাবোৰ আৰু অঁ আপোনালোক যদি যায় ফৰেষ্ট এণ্ট্ৰি যদি কৰিব বিচাৰে চাৰে তিনিটালৈকে তাতে মানে লাষ্ট টাইম থাকে তাৰপিছত আৰু সোমাব নিদিয়ে যিহেতু বনৰীয়া বহুত কিবা কিবি আছে অৱশ্যে তাতে বনৰীয়া হাতী নাই মই যিমানখিনিলে শুনিলোঁ বা তেওঁলোকে ক'লে কি বুলি কয় এইবোৰ ঢেৰ ঘাহুনি এয়া গঁড়সকলে খায় আৰু এফালে ঘাহনি পুৰি দিয়া হৈছে তেতিয়াহে নতুন ঘাঁহ গজিব আৰু গঁড়ে খাব পাৰিব আৰু বাৰিষাৰ দিনত হেনো ইয়াতে আঠৰ পৰা দহ ফুট পৰ্যন্ত পানী হয় অমাই গড় মইতো ডুবেই যাম আৰু সেই তেনেকুৱা বানপানীতে হেনো বাঘবোৰ নাইকিয়া হৈ গৈছিল এতিয়া বৰ্তমান পবিতৰাত বাঘ নাই বনৰীয়া হাতী নাই কেৱল বহুত চৰাই আছে যিবোৰ চৰাই চাইবেৰীয়াৰ পৰা আহিছে বুলি কয় আৰু এটা সময়ত আহে আৰু এটা সময়ত ধুনীয়াকৈ গুচিও যায় চাওকচোন বিভিন্ন প্ৰজাতিৰ চৰাই আছে বিৰাট ভাল লাগে আৰু আমি যেতিয়া নামি যাম তেতিয়া হেনো তেওঁলোক গুচি যায় মানে চৰাইবোৰ উৰি যায় গতিকে কেতিয়াও আমাক জীপৰ পৰা নামিব নিদিয়ে যাত্ৰীসকলক কেৱল ঘূৰাই লৈ ফুৰাই এঘণ্টা সময় সঁচাকৈ বিৰাট ভাল লাগিছে কথাবোৰ জানি শুনি যিমানেই গভীৰ অৰণ্যৰ মাজলৈ সোমাইছো সিমানেই ধুনীয়া ধুনীয়া জেগাবোৰ আমাৰ দৃষ্টিগোচৰ হৈছে চাওকচোন ইমান বেছি ভাল লাগিছে আৰু অকণমান ঠাণ্ডা ঠাণ্ডা পৰিছে আৰু এইফালে এটা মস্ত বনৰীয়া বফিলোঁক তাত আছিল অজস্ৰ বগৰী আৰু আমাৰ ইমানেই লোভ লাগিছিল উপায় নাপায় দাদাহঁতে গাড়ী ৰখাই পেলাই নিজেই গৈ পেলাই আমাৰ কাৰণে বগৰী বুটলি আনিলে ফাইনেলি পবিতৰ বগৰী খালোঁ কি সোৱাদ বগৰী আমি পাতিছিলোঁ যে গছৰ বগৰী গছতেই পকী ছাগে হৈ যায় নহয়নে দাদা তেওঁলোকে কৈছিল নহয় এইবোৰ হেনো চৰাই খায় গতিকে আমি অকণমান চৰাই হ'লোঁ আৰু আৰু এইফালে চৰাইটো চাওকচোন জীপ চাফাৰী হ'ল আৰু বিগ চাৰ্ট অফিচাৰ ছাৰ ইমান গৰমত তেওঁ অকলেই ভাত বনাই আছে ছাৰে আমাক খাবলৈ দিলে ধুনীয়াকৈ ভাজি থোৱা মাছ ইফালে মাটন বনাই আছে ইমান সোৱাদ হৈছে ভজা মাংস টেষ্ট কৰিছো এতিয়াও জিভাত পানী আহি গৈছে মোৰ ইমান সোৱাদ হৈছিলে মাটনখিনি কিন্তু অঞ্চপাত ইমান খাব নোৱাৰি পিছত খাবলৈ মন যায় এতিয়া যদি পালোঁ হয় বাঁহী মাংস হায় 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 হাই কি মজা লাগিলে হয় বাৰু এতিয়া আমাৰ খানাৰ যা যোগাৰ হ'ব এতিয়া আমি খাম মাটনৰ আৰু এয়া আছিলে ৰাইজ আমাৰ ফাইনেল থালিখন বিৰাট ধুনীয়াকৈ খালোঁ আমি খাই হোৱাৰ পিছত ছাৰহঁতেও খালে আৰু ইফালে বেলি লহিয়ালি আমাৰ পিছত আৰু এটা ট্ৰিপ গৈছিল জীপ চাফাৰীৰ কাৰণে গতিকে আমাৰ খাওঁতে বহুত দেৰি হ'ল বাট জীপ চাফাৰী ৱাজ অচাম আহিলো ৰাইজ আৰু মোৰ ফোনৰ চাৰ্জ হেংগ হৈ গৈছিলে চ' ভিডিঅ' বনাব নোৱাৰিলোঁ মানে ভিডিঅ' নবনালোঁ মই অঁ চেমিং চামথিং কি কয় সেইটো অন কৰি থৈ দিলোঁ ফোনটো